নমস্কাৰ নৱপ্ৰজন্মৰ বৈজ্ঞানিক চিন্তা উন্মেষ আপোনালোকে দেখি আছে যে কিশোৰ কিশোৰীসকলে কি সুন্দৰভাৱে প্ৰকল্পসমূহ কৰিছে অসমক প্ৰতিনিধিত্ব কৰিছে ৰাজ্যিক পৰ্যায়ৰ পৰা আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়লৈ গৈছে অসমৰ নাম আমাৰ বাহিৰত এটা সুনাম কঢ়িয়াই আনিছে সুন্দৰভাৱে আপোনালোকৰ আগত আমি আগবঢ়াই গৈছে এটা সংৰক্ষণ হৈছে তেওঁলোকৰ নিজৰ মাত কথাৰে তেওঁলোকে নিজে প্ৰকল্প উপস্থাপন কৰিছে এতিয়া আমাৰ যিসকল এতিয়া আমাৰ এই শিশু বিজ্ঞানী 1993 চনৰ পৰাই প্ৰকল্প প্ৰস্তুত কৰি আছে সেই শিশু বিজ্ঞানীসকল এতিয়া কিশোৰ কিশোৰী হৈ থকা নাই বহুখিনি শিশু বিজ্ঞানী তেওঁলোকে বৰ্তমান ডাক্তৰ ইঞ্জিনিয়াৰ অধিবক্তাৰ বা ধৰি বিভিন্ন ধৰণৰ শিক্ষক শিক্ষয়িত্ৰী অধ্যাপকৰ বা বিভিন্ন ভাল ভাল পোষ্টত আপোনাৰ এতিয়ালৈ কৰ্মৰত হৈ আছে সেইসকল ব্যক্তিও আজি সেইসকল কিশোৰ কিশোৰী তেতিয়াৰ কিশোৰ কিশোৰীসকলেও এতিয়া সেই তেখেতসকলে তেতিয়া কৰা প্ৰকল্পসমূহৰ বিষয়ে আপোনালোকৰ আগত অৱগত কৰিব নৱপ্ৰজন্মক জনাব যে তেওঁলোকে কি বিষয়ৰ ওপৰত কেনেকৈ কৰিছিলে হয়তো তেওঁলোকৰ লগত পোষ্টাৰ বা সেই ৰিপৰ্টবিলাক নাই কাৰণ তেওঁলোকৰ স্মৃতিত যিখিনি বস্তু আছে আমি সংৰক্ষণ কৰিব বিচাৰিছোঁ যে তেওঁলোকেনো কি বনাইছিলে কেনেকৈ বনাইছিলে আৰু তাৰ কাৰণে তেওঁলোকে মানে কেনেকৈ উপস্থাপন কৰিছিলে সেই সংৰক্ষণ কৰি এটা মানে আমাৰ এটা সম্বল যিটো সম্বল নৱপ্ৰজন্মৰ প্ৰয়োজন হ'ব আৰু তেওঁলোকে সেইবিলাক প্ৰকল্প কৰাৰ কাৰণে তেওঁলোকে মানসিকভাৱেনো কেনেদৰে তেওঁলোক মানে লাভৱান হৈছিলে তাৰ কাৰণে তেওঁলোকৰ যিটো কেৰিয়াৰ সেই কেৰিয়াৰ গাইডেঞ্চ হিচাপে তেওঁলোকে সেই প্ৰকল্প প্ৰস্তুত কৰোঁতে কিমান সহায় কৰিছিলে তেওঁলোকক সেই গোটেইখিনি কথা আমি তেখেতসকলৰ মুখৰ পৰা জানিম তেখেতসকলে নিজে ক'ব আমাৰ ভাল লাগে শিশু বিজ্ঞানীসকলে ইমান সুন্দৰ মানে আজি পদত আছে আৰু তেওঁলোকক নিজৰ জীৱনৰ সেই গতি আগুৱাই নিয়াত এই প্ৰকল্প প্ৰস্তুত কৰাৰ মানসিকতাই তেওঁলোকক বহুখিনি সহায় কৰিছে বুলি জানি পেলাই গতিকে আহকচোন আমি চাওঁ আমাৰ সেই তাহানিৰ কিশোৰ কিশোৰীসকলে কি প্ৰকল্প বনাইছিলে আৰু আজিনো তেওঁলোক কি কামত ব্যস্ত হৈ আছে বা তেওঁলোকৰ জীৱনৰ লক্ষ্য সম্পূৰ্ণ কৰাত এই প্ৰকল্প প্ৰস্তুত কৰাৰ যি মানসিকতা গঢ় লৈছিল সেই মানসিকতা তেওঁলোকক কিমান মানে সহায় কৰিছিলে আহকচোন চাওঁ নমস্কাৰ ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ সমূহ শুভাকাংক্ষী লৈ মোৰ তৰফৰ পৰা সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ যিখন এখন মঞ্চ বিজ্ঞান মানসিকতা গঢ় দিয়াৰ সেইখনত মই ভৰি দিছিলোঁ 1994 চনতে 1994 চনত মই দৰং জিলাৰ পৰা প্ৰতিনিধিত্ব কৰি অসম দললৈ নিৰ্বাচিত হৈছিলোঁ 1994 চনত ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ ফকেল থিম আছিল ক্লিন আপ ইণ্ডিয়া তাৰ ভিতৰতে মই প্ৰকল্প হিচাপে মই বাছি লৈছিলোঁ স্বাস্থ্যৰ আৰু পৰিপৰিচ্ছন্নতাৰ বিষয়টো এই স্বাস্থ্যৰ ওপৰত মোৰ তেতিয়া তত্ত্বাৱধায়ক আছিল মুকুটমণি ভাগৱতী দা তেখেতে মোক দেখাই দিছিল কেনেকৈ কি কৰিব লাগে তাৰপিছত মোৰ ধাৰণা হৈছিল মোৰ কি বিষয় বাছি লওঁ মই বিষয়টো এইটো বাছি ল'লোঁ এনেকুৱা এটা বিষয় বাছি ল'লোঁ যিটো মোৰ সাধাৰণতে মোৰ ঘৰত হয় বা ওচৰৰ চুবুৰীয়া সাধাৰণতে দেখা পাওঁ মই দেখা পালোঁ মোৰ ঘৰত সাধাৰণতে দাঁতৰ প্ৰব্লেম দাঁতৰ অসুখৰ নিচিনা বিষ এনেকুৱা সাধাৰণতে হৈ থাকে তেতিয়া মই ভাবি ল'লোঁ মই মুখ সম্বন্ধীয় স্বাস্থ্যৰ প্ৰতি নাগৰিকৰ সজাগতাৰ অনুসন্ধান হিচাপে এটা প্ৰকল্প বাছি ল'লোঁ এতিয়া মানুহৰ বিভিন্ন ধৰণৰ দাঁতৰ বেমাৰ হয় দাঁতবিলাকৰ মানুহৰ গঠনবিলাক একে নহয় এইবিলাক কিহৰ কাৰণে হয় তাৰ কাৰণে মই এই প্ৰকল্পটো বাছি ল'লোঁ এতিয়া মই বাছি লোৱাৰ পিছত দেখিলোঁ সাধাৰণতে মানুহৰ দাঁতৰ আকৃতিবিলাক বেলেগ বেলেগ ধৰণৰ হয় তেতিয়া মই বিভিন্নজন ডক্তৰৰ পৰামৰ্শ ল'লোঁ কবিৰাজৰ ওচৰতো গ'লোঁ দাঁত পোকে খালে কি কৰে এনেকুৱা ধৰণৰ কথাবোৰ সুধিবলৈ এতিয়া আৰু তেওঁলোকে কিহেৰে দাঁত ব্ৰাছ কৰে কেনেকৈ কি কৰে বহুতে মহানিমৰ ঠাৰিৰে দাঁত ব্ৰাছ কৰে গাঁও অঞ্চলত এঙাৰেদি দাঁত চাফা কৰে কিন্তু সেইবিলাকৰ দাঁতৰ বেমাৰৰ পৰিসংখ্যাটো কম আৰু এটা কথা লক্ষ্য কৰিলোঁ আমাৰ মানুহে মুখেৰে উশাহ ল'লে বা মুখ মেলি শুলে কেনেকুৱা ধৰণৰ দাঁতৰ আকৃতি হয় তেনেকুৱাও মই এটা প্ৰকল্প এই প্ৰকল্পটোৰ অংশ হিচাপে মই
কৰিছিলোঁ। সেই সময়ত দৰং জিলাত যিদিনাখনে অনুষ্ঠিত হৈছিল সেইদিনাখনে বিচাৰক হিচাপে আছিল শ্ৰদ্ধাৰ অচিন্ত বেজবৰুৱা ছাৰ, নৱ দাস ছাৰ, কিশোৰ বৰুৱা ছাৰ। তেওঁলোকে মোৰ প্ৰকল্পটো চাই কৈছিল ভাল হোৱা বুলি কৈছিল আৰু তেওঁলোকে মোক 12 ডিচেম্বৰৰ পৰা 15 ডিচেম্বৰলৈ হোৱা অসম ইঞ্জিনিয়াৰিং কলেজত অনুষ্ঠিত হৈছিল ৰাজ্যিক পৰ্যায়ৰ সমাৰোহখন। এই ৰাজ্যিক পৰ্যায়ৰ সমাৰোহত অংশগ্ৰহণ কৰিবলৈ দৰং জিলাৰ পৰা মই অংশগ্ৰহণ কৰিছিলোঁ। এই ৰাজ্যিক পৰ্যায়ৰ সমাৰোহত মোৰ কিছু তথ্য আছে, মই তথ্যসমূহ মই অলপ চাই পিনে কৈ দিছোঁ। এই ৰাজ্যিক পৰ্যায়ৰ যিখন দ্বিতীয় বৰ্ষৰ বাবে অসমত অনুষ্ঠিত হৈছিল সেইবাৰ ৰাজ্যিক পৰ্যায়ৰ অসম ইঞ্জিনিয়াৰিং কলেজত 12 ডিচেম্বৰ আৰু 15 ডিচেম্বৰ অনুষ্ঠিত হোৱা শিশু বিজ্ঞান সমাৰোহত অসমৰ মুঠ 204গৰাকী শিশু বিজ্ঞানীয়ে নিৰ্দিষ্ট প্ৰকল্পসমূহ উপস্থাপন কৰিছিল আৰু নিৰ্বাচক মণ্ডলীৰ নিৰ্বাচনৰ ভিত্তিত আমাৰ 21গৰাকীক এই ৰাষ্ট্ৰীয় পৰ্যায়লৈ দিল্লীত অনুষ্ঠিত হোৱা সমাৰোহলৈ অংশগ্ৰহণ কৰিবলৈ নিৰ্বাচিত কৰে। আৰু এই দিল্লীত যিসকল শিশু বিজ্ঞানী নিৰ্বাচিত হৈছিল সেই সময়ৰ শিশু বিজ্ঞানীসকলৰ মই নামসমূহ কৈ দিছোঁ। আৰু তেখেতসকল অসম তথা ভাৰতৰ বাহিৰৰ বিভিন্ন প্ৰান্তৰত বিভিন্ন কৰ্মৰত অৱস্থাত তেখেতসকল এতিয়া কৰ্মৰত অৱস্থাত আছে। মই নামসমূহ কৈ দিছোঁ। সেই 1994 চনতে নিৰ্বাচিত হোৱা শিশু বিজ্ঞানীসকলৰ অজয়লাল দত্ত, তেখেত আছিল ধেমাজিৰ, ভাস্কৰ দত্ত, ধ্ৰুৱজ্যোতি গোস্বামী, মনীষা দেৱ বৰ্মন, পাৰিজাত প্ৰিয়দৰ্শিনী, সঞ্জীৱ দেৱ নায়াৰ, ভাস্বতী শৰ্মা, তেখেতসকল আছিল তেতিয়া শোণিতপুৰৰ, চিন্ময়ী গগৈ, ৰঞ্জিত বৰা লখিমপুৰৰ, ধীতিমান দাস বৰপেটাৰ, মই মৃত্যুঞ্জয় দেৱশৰ্মা, উদয় ভাস্কৰ বৰা, বৰষা শইকীয়া দৰং, উজ্জ্বল মাধৱ দাস যোৰহাট, উত্তমজ্যোতি শৰ্মা গোলাঘাট, স্মিতা শইকীয়া ডিব্ৰুগড়, প্ৰকাশ দত্ত নলবাৰী, ৰূপসী হাজোৱাৰী কোকৰাঝাৰ, পলাশ কৌশিক ঠাকুৰ কামৰূপ, শৰ্মিলা হাজৰিকা আৰু ঋতুপৰ্ণ বৰকটকী নগাঁও। এই আটাইকেইগৰাকী আমি অসম কোম্পানীৰ সৌজন্যত এবছৰীয়া জলপানীও লাভ কৰিছিলোঁ। আৰু এই দিল্লীলৈ যোৱা অসম দলটোৰ তেতিয়া নেতৃত্ব দিছিল বৰ্তমান এষ্টেকৰ ডাইৰেক্টৰ শ্ৰদ্ধাৰ অৰূপ কুমাৰ মিশ্ৰ ছাৰে, আৰু মই তেখেতৰ সান্নিধ্য তেতিয়াই লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। এই ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ এনেকুৱা এখন মঞ্চ য'ত আমি সদায় নতুন নতুন কথা শিকিবলৈ পাওঁ, বৈজ্ঞানিক মানসিকতা গঢ় দিবলৈ পাৰি এই মঞ্চখনৰ পৰা। সেইকাৰণে মই 1994 চনৰ পৰা আজিলৈ এই ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ লগত জড়িত হৈ আছোঁ। কেতিয়াবা মই জিলা সমন্বয়কৰ দায়িত্ব গ্ৰহণ কৰিছোঁ, মই 4বাৰকৈ শৈক্ষিক সমন্বয়কৰ দায়িত্ব গ্ৰহণ কৰিছোঁ, আৰু মই বহুকেইবাৰ বিচাৰকৰো আসন গ্ৰহণ কৰিবলৈ সক্ষম হৈছোঁ। আৰু ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ প্ৰত্যেক বছৰে কিছুমান নতুন কথা শিকিব পাৰি, যিবিলাক আমাৰ চিন্তাধাৰাৰ পৰা বাহিৰত থাকে। কিন্তু শিশুবিলাকে যি 10 বছৰ বা 17 বছৰ ল'ৰা ছোৱালীয়ে যিখিনি বস্তু আমাক সমল যোগান ধৰে তাৰ পৰা বহুত শিকিবলগীয়া কথা থাকে, যিখিনি আজি মোক যিখন মঞ্চৰ পৰা আজি মই এইখিনি পাইছোঁ। ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহে মোৰ এটা প্লেটফৰ্ম আছিল বুলি মই ক'ব পাৰোঁ। আৰু শেষত মই মৃত্যুঞ্জয় দাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, মোক আজি এইখিনি ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ তথা পৌৰাণিক কথাবিলাক মনত পেলাই দিয়াৰ বাবে। আৰু বহুত কথা আছে, ৰাষ্ট্ৰীয় শিশু বিজ্ঞানৰ কথা কৈ থাকিলে শেষেই নহ'ব। গতিকে এইখিনি কৈয়ে মই এইখিনিতে আৰু এটা কথা ক'বই লাগিব। ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ লগত মোৰ ঘৰখন ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছিল। মোৰ ঘৰৰ প্ৰত্যেকজন ব্যক্তিয়ে, মা দেউতা বাইদেউ ভণ্টি সকলোৱে শিশু বিজ্ঞান সমাৰোহৰ প্ৰতি এটা মোহত বন্দী হৈ পৰিছিল। মোৰ ভণ্টীয়ে 1999 চনত চেন্নাইত অনুষ্ঠিত ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহত অসম দলক প্ৰতিনিধিত্ব কৰিছিল, তাইও প্ৰণামিকা শৰ্মা। মোৰ বাইদেউ নিৰ্মালী দেৱী, কল্পনা শৰ্মা, তেওঁলোকেও এই ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ গাইড হিচাপে অংশগ্ৰহণ কৰিছিল, লগতে এস্কৰ্ট টিচাৰ হিচাপেও অংশগ্ৰহণ কৰিছিল। মোৰ মায়ে যেতিয়া মই শিশু বিজ্ঞান সমাৰোহৰ ল'ৰা ছোৱালীক গাইড দিছিলোঁ, তেতিয়া মই যেতিয়া কেতিয়াবা বাহিৰত থাকোঁ, সিহঁত আহি যেতিয়া ঘৰ পায়, তেতিয়া মায়ে কৈছিল এইখিনি এনেকৈ কৰচোন, তেতিয়াহ'লে ভাল হ'ব নেকি। গতিকে
গতিকে এইটো এটা পৰিৱেশ গঢ়ি তুলিবলৈ মই সক্ষম হৈছিলোঁ ঘৰখনতো। আৰু মই এই ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ দুবাৰকৈ অসম দলৰ এস্কট টিচাৰ হিচাপেও মই অসম দলটো লৈ পিনে এবাৰ মই গৈছোঁ বেনাৰছলৈ আৰু এবাৰ মই গৈছোঁ চণ্ডীগড় ইউনিভাৰ্চিটিলৈ। গতিকে এইখিনি মই ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহত মঞ্চখনত থাকি বিভিন্ন কাম কৰিবলৈ সক্ষম হৈছোঁ। ধন্যবাদ।